মাহটো হৈছে দুঃখিত হৈছোঁ ১৯৮৩ চনৰ অসম আন্দোলনৰ শ্বহীদ সৰপতি তালুকদাৰৰ মাতৃ শ্ৰদ্ধাৰ মনোমতী তালুকদাৰ দেৱৰ আজি পৰলোক প্ৰাপ্তি ঘটে বিয়লি ৩:১০ তেখেতৰ বয়স আমি খবৰ জনামতে ৮৫ বছৰ অতিক্ৰম কৰিছিলে দুখ লাগিছে তেখেতৰ ২ নম্বৰ পুত্ৰ সৰপতি তালুকদাৰ শ্বহীদ হৈছিলে ১৯৮৩ চনত আমি সঁচাকৈ মৰ্মাহত হৈছোঁ তেখেতে আজি আমাক এৰি গ'ল খুব মৰমীয়াল আছিল আমি পাইছোঁ বহুত তেখেতক অসম আন্দোলনৰ পৰাই পাইছোঁ তেখেতক আমি এখন মৰমীয়াল আছিল আমি সকলোৱে আবু বুলি মাতিছিলোঁ গতিকে আমি আজি সঁচাকৈ মৰ্মাহত হৈছোঁ খুব বেয়া লাগিছে যি কি নহওক তেখেতৰ আত্মাৰ সদগতি কামনা কৰিছোঁ এইখিনি শ্বহীদ ১৯৮৩ চনত শ্বহীদ সৰপতি তালুকদাৰৰ মাতৃ শ্ৰদ্ধাৰ মনোমতি তালুকদাৰ দেৱৰ আজি আবেলি ৩:১০ পৰলোক প্ৰাপ্তি খবৰটো শুনি সঁচাকৈ মৰ্মাহত হৈছোঁ আমি আজি ক্লাছ ৮ৰ পৰাই আমি তেখেতক অতপ্ৰতভাৱে লগ পাই আছিলোঁ আমি বিভিন্ন তেওঁলোকৰ ঘৰুৱা বিবাহ সবাহ বিভিন্ন কাম কাজত সদায় গৈছিলোঁ আমাক বিভিন্ন ধৰণে মৰম কৰিছিলে আজি সঁচাকৈ তেখেতৰ মৃত্যুত আমি বহুত দুখ অনুভৱ কৰিছোঁ আৰু তেখেতৰ আত্মাই যাতে চিৰশান্তি কামনা কৰে চিৰশান্তি লাভ কৰে ভগৱানৰ ওচৰত এই আমাৰ কামনা ধন্যবাদ।